নমস্কাৰ। নাগালেণ্ডৰ মন জিলাৰ অটিং গাঁৱত যোৱা 4 ডিচেম্বৰ তাৰিখৰ দিনা বিয়লি 4 বজাত আসাম ৰাইফলছে 14জনকৈ নিৰীহ শ্ৰমিকক হত্যা কৰাৰ ঘটনাটো আমি ৰাইজৰ দলে গৰিহণা দিছোঁ আৰু এই ঘটনাৰ দোষীসকলক কঠোৰতম শাস্তি বিহিবৰ কাৰণে দাবী উত্থাপন কৰিছোঁ। দীৰ্ঘদিন ধৰি উত্তৰ পূৰ্বাঞ্চলত ভাৰতীয় সেনাই এনেকুৱা ধৰণৰ দুষ্কাৰ্য সংগঠিত কৰি আহিছে, এনেকুৱা ধৰণৰ অঘটন সংগঠিত কৰি আহিছে আৰু সদায় আমি দেখিবলৈ পাইছোঁ যে এনেকৈ নিৰীহ জনগণৰ ওপৰত বিভিন্ন সময়ত সন্ত্ৰাসবাদ দমনৰ নামত নিৰীহ জনগণৰ ওপৰত এনেকৈ কেতিয়াবা অত্যাচাৰ কৰা হয়, কেতিয়াবা আক্ৰমণ কৰা হয় আৰু কেতিয়াবা হত্যা কৰা হয়। নাগালেণ্ডৰ মন জিলাত শান্তিপূৰ্ণ আৰু একেবাৰে নিৰীহ শ্ৰমিকৰ ওপৰত কয়লা শ্ৰমিকৰ ওপৰত কৰা এই আক্ৰমণ সকলোৰে কাৰণে গৰিহণাযোগ্য এটা ঘটনা আৰু এই মুহূৰ্তত ৰাইজৰ দলে আমি এই ঘটনাৰ তীব্ৰ বিৰোধিতা কৰিছোঁ, গৰিহণা দিছোঁ আৰু দোষীসকলক কঠোৰতম শাস্তি বিহিবৰ কাৰণে পুনৰ দাবী উত্থাপন কৰিছোঁ। আমি ৰাইজৰ দলে ক'ব খোজোঁ যে উত্তৰ পূৰ্বাঞ্চলত যি আফচা আছে, সৈন্যবাহিনীৰ বিশেষ ক্ষমতা আইন দীৰ্ঘদিন ধৰি থকা হৈছে, ৰাখি থোৱা হৈছে, যি আইনৰ বলত বলিয়ান হৈ এনেকৈ বিভিন্ন সময়ত এনেকুৱা নিৰীহ জনগণৰ ওপৰত আক্ৰমণ কৰিছে আৰু তাৰ কোনো ধৰণৰ আপোনাৰ আইনগত বিচাৰ নহয়। আল্টিমেটলি সমগ্ৰ বিচাৰ কেৱল আৰ্মিৰ ভিতৰত হয়। গতিকে বিচাৰৰ শেষ সমাপ্তি কি ঘটিলে, লজিকেল কনক্লুজন হ'লনে নাই, সেই ঘটনাটো জনগণে কেতিয়াও জানিবলৈ নাপায়। গতিকে এই মুহূৰ্তত আমি দাবী জনাইছোঁ যে আসাম ৰাইফলছৰ যিসকল মানুহে, যিসকল আৰ্মি অফিচাৰ আৰু যিসকল আৰ্মিয়ে এই ঘটনা সংঘটিত কৰিলে তেওঁলোকক অনতিবিলম্বে গ্ৰেপ্তাৰ কৰিব লাগে আৰু লগতে সৈন্যবাহিনীৰ বিশেষ ক্ষমতা আইন বাতিল কৰিব লাগে আৰু লগতে এই ঘটনাৰ NIA তদন্ত ঘোষণা কৰি এই ঘটনাক সন্ত্ৰাসবাদী কাৰ্যকলাপ বুলি ঘোষণা কৰিব লাগে। এনেকৈ নিৰীহ জনগণৰ ওপৰত কৰা এনেকুৱা অত্যাচাৰ কেতিয়াও সহ্য কৰা নহ'ব। সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলবাসী ৰাইজ নাগালেণ্ডৰ এই নিৰীহ জনতাৰ পৰিয়ালসকলৰ লগত আছে। আমি ৰাইজৰ দলে নাগালেণ্ডৰ জনগণৰ ওচৰত এই মুহূৰ্তত আছোঁ, তেখেতসকলৰ দুখৰ আমি সমভাগী হৈছোঁ আৰু সমগ্ৰ অসমবাসী ৰাইজৰ হৈ মই নাগালেণ্ডবাসী ৰাইজৰ ওচৰত আছোঁ বুলি ৰাইজৰ দলৰ সভাপতি হিচাপে ঘোষণা কৰিব খুজিছোঁ।